biasa. Gimana nih, Cok? 2000. Hah? Wow, malam-malam tuh masa? Unis. Is aja party game nih ya? Tidak teman dulu. Hah? Kok gak sadar jelas saya tanah kan gak nih bapak paru. Mau itu saya dem tanggung gak hoi gol, Cok. So hey guys, welcome back to the new vlog. Aji vlog start koru kolote to mane enke ending to korisu ao prothom mane ene pa hetu ustu ahi jae to top video tu start korisu is mane pine moi sulu katilu suk mane sulu rakte mane ki hoy gosane bahut mane beya lage aru bol nijoke bolia bolia type lage mane mane sulu kai dilu one ke nolise rakun ma mausal poti mane ba ko bohu to ebine mane neke bichidu mai dilu da beat mari disus dege dilu to etia kobo na rishi mansal gola jigili lotu hobo to guys mane aji amar college at all form flap ase form flap boli kole apnar garo na jani mono ki hor form flap ase to form flap hoise high secondary porikha jeto mone high secondary hoya swar etia final dim exam karone mane form flap hoise aru tu aji koi hebo gele bhong kale gobini karon mane beshi dilega thakibo na etu porikha soke paise aru fail kone pass koru na janu kintu form flap tu koribo lagibo etu তো যাওঁ তাকে মানে কমফ্লাপটো মাৰি আহোঁগে মানে কৰি আহোঁগে আৰু বহুদিনমান বোলে ব্লগ শ্লগবোৰ লৈ আহোঁ আৰু আপোনালোকে মন কৰিব বা এইটো মোৰ চেনেলত মানে বহুত ধৰণৰ ব্লগবোৰ দিওঁ মানে মই জমনিও ব্লগো দিওঁ বা বেলেগ ধৰণৰ আপোনাৰ বেলেগ ধৰণৰ বুলি ক'লে কেনেকুৱা কেনেকুৱা আমাৰ মানে বেলেগ ধৰণৰ দিওঁ মানে যেনেকুৱা ধৰণৰ ব্লগবোৰ আছে ব্লগৰ নিয়ম বহুত আছেতো তো সেই তেনেকুৱা তেনেকুৱা চব নিয়মবোৰ মই এইটো চেনেলত দিওঁ যদি চাই ভাল পায় সকলোৱে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব কলেজ যোৱাৰ আগতে মানে এই ভুল ল'লোঁ কাগজ পত্ৰ মানে যিহেতু মানে কলেজত কাগজ পত্ৰ লাগিব ন তো এনেকৈ মানে এইবোৰ আপোনাৰ গোটেই অল ডকুমেণ্টছ আছে ইয়াত মোক যে গোটেই জনপকুণ্ডলী এইবোৰ দিছে মানে গোটেই কাপ চাপ চাপ এইপিনে একদম আধাৰ কাৰ্ড ভোটৰ কাৰ্ড পান কাৰ্ড মা দেউতা চব লৈ লৈছোঁ ফটো তো এইবোৰ চব লৈ লৈছোঁ মানে যিহেতু এইবোৰ মানে চব লাগিব আৰু লগতে মানে এইয়া পইচা চকা আজি পইচাই পইচা দেই পূৰা পইচা লৈ লৈছোঁ যিহেতু লাগিব মানে যিহেতু পইচা আৰু ডকুমেণ্টছ লাগিবতো এইকেইটা মেইন আকৌ মানে আপোনাৰ মানে ভাল চাই ডকুমেণ্টছবোৰ লৈ লৈছোঁ গোটেই জনমকুণ্ডলী কাৰণ মানে আকৌ ঘৰলৈ যাতে দুবাৰ আহিব লগা নহয় সেইটো কাৰণে মানে এই গোটেইবোৰ বস্তু লোৱা মেলা হৈ গৈছে আৰু এটা আপোনালোকক বস্তু দেখাম এইবোৰ বস্তু চাওক আচাৰ এইখিনি কি বা কওকবা আপোনালোকে এইখিনি আছে ওলকচু এইখিনি ওলকচু শুকুৱাই আছে তাৰপিছত এয়া হৈছে আপোনাৰ জলফাই ওলকচু জলফাই একেলগতে শুকুৱাই আছে মানে এইখিনি আপোনাৰ আচাৰ বনোৱা হ'ব আচাৰ তাৰপিছত ভাতত গাইছ মানে যাব লাগে চুলিটো চেনা কেনেকুৱা আছে মোস্তাকে লৈছে পিনে আমাৰ ইউ লৈ আহিছে আজি আজি পাৰ্টি আজি মোস্তাকে ফাৰ্ষ্ট মানে পইচাকেইটা পাইছে ইনষ্টাগ্ৰামৰ পৰা চব না কিমান পাইছে আজি একদম পাৰ্টি খুৱাবগৈ আজি যিহেতু খুৱাবি নে পাৰ্টি খুৱাব আৰু এই পূৰা মানে ইনষ্টাগ্ৰামত আজি পইচা পাই গ'ল তো পাৰ্টি খামগৈ এতিয়া হয়নে অ'কে দেখা দে পইচাকেইটা মানে ফটো দুকপিমান মাৰিব লাগে একদম মাথা চাথা বেয়া হৈছে মানে ফটো দুকপি আচলতে জেক্স চেক্সটো বেয়া কৰিবলৈ আছে এতিয়া মহন্ত মই পটককৈ তিনিআলি গৈ পিনি জেক্সটো কৰি আহোঁগৈ মহন্ত বেয়া কৰিলে আছে পটককৈ জেক্সটো মাৰি আহোঁগৈ বৈ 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 পটককৈ জেক্সটো মাৰি আহোঁগৈ মানে ঘৰলৈ এতিয়া পাই গ'লোহি মানে আপোনাৰ মই ফৰ্ম চৰ্ম জমা দি পিনি মানে ঘৰলৈ গুচি আহিলোঁ এটা কাৰণে সেই জেকেটটো আহিছিলে মানে আজি এই জেকেটটো মানে ফ্লিপকাৰ্টত আহি আছিলে আজি ফোন কৰিলে বোলে আজি তোমাৰ জেকেটটো আহি গ'ল তো এইটো জেকেটটো লৈ আনিলোঁ তো দেখাইছোঁ বাৰু জেকেটটো কেনেকুৱা ধৰণৰ বা আপোনালোকে যদি আনে আৰু এনেকুৱা ভালেই আৰু এনেকুৱা আপোনাৰ টুপিডোখৰত এনেকুৱা মানে এনেকুৱা ষ্টাইলত আছে টুপিডোখৰ এনেকুৱা আৰু এইডোখৰ মানে এনেকুৱা ষ্টাইলত আৰু জেকেটটো এইটো দেখিবলৈ পাইছে চিম্পল হৈছে আৰু ভাল জেকেট আৰু দেউতাৰ কাৰণে মোৰ কাৰণে নহয় যেন বাইদেউ দেউতাৰ কাৰণে আনিছোঁ মই আনিলে বেলেগ আনিম দেউতাৰ কাৰণে চাওক ধুনীয়া জেকেট তো এইটো কাৰণে মানে অকণ সোনকালে আহিবলগীয়া হ'ল এতিয়া মানে কলেজৰ পৰা আহি মানে পাঁচ হাজাৰ আনি ঘৰ পাইছিলোঁহে কিন্তু আকৌ মানে যাবলগীয়া হৈ গ'ল ঠাইলৈ সকাম এটা আছে গোলাঘাটত তো তালৈকে আকৌ যাবলগীয়া হ'ল আকৌ ওলাই মেলি পূৰা ৰেডি এতিয়া আকৌ যাওঁ তাকে আৰু মানে কলেজৰ পৰা আহিছিলোঁ যাৰ কলেজত মানে জেক্স কৰা ফটো লগোৱাবোৰ মাথা চাথা বেয়া হৈছে আকৌ পাৰ্চেলটো কলেজৰ পৰা আকৌ মানে পাৰ্চেলটো নিবলৈ আহিছোঁ পাৰ্চেল দিলা পাৰ্চেলটো আহিলোঁ আকৌ মানে এতিয়া সকাম তো মা মানে দিগদাৰ সকলোকে যাব নোৱাৰে সেইকাৰণে মোকে যে পইচা যাবলৈ সকামলৈ বুলি মানে গাড়ীত উঠিলোঁ আৰু সেইপিনে ড্ৰাইভাৰ আছে আমাৰ
চলাই আছে, এনে ভাস্কৰ থাকেই লগত, ৰাতুলদা আছে আৰু মই গৈ আছোঁ সকলোলৈ, আৰু এইপিনে মানে খুৰা গৈছে, কিবা মিঠাই চিঠাই মই লৈ লৈ গৈছে সকলোলৈ, তাকে আহি লওক, আহি পিনে যাম আৰু মেলামেলিত আছোঁ এতিয়া বৰ্তমান। दिल की धड़कन से तो आए जाना हमरे सब सब के हो जाए आना कभी कभी तो हमसे घबराना सभी सही क्या खाना खाना खाया तुमने से मैं क्या एक बार मैंने है ये सब बोल दिया है तो किसा बोलने को हां की हां ही में तो हाय को देबे हाय को हां की दाद ले ले हाय को बोला है আৰু অকণমানে থাকি ঘৰলৈ যাম আৰু এতিয়া আমি নাখালো এইপিনে সকাম মানুহক এক সকাম মানুহক আৰু আজি এটা আমাৰ মানে পেহি লোৱা এইটো পোৱালি হেল্ল' এইটো আছে একদম ডাঙৰ গাহৰি গ'ল চক গাহৰি গাহৰি এই গাহৰি গ'লটো এতিয়া কি দেখালে জানো আৰু গাইছ মানে আপোনালোকে যদি এইপিনে আহে ন গোলাঘাটৰ পিনে গোলাঘাটৰ কি জেগা মোৰ ভালকৈ গম নাপাওঁ দেখো আৰু এইডোখৰ মানে আপোনাৰ ইয়াত অইন গছ থাকিলেও আপোনালোকে হাতী গছ ইয়াত মানে কি ক'ব এইবোৰ গোটেই হাঁচি গছ দিছেনে বাৰীয়ে বাৰীয়ে গোটেই হাঁচি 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 গোটেই বাৰীয়ে হাঁচি ইয়াত মানে হাঁচি গছ বুলি ক'লে মানে মানুহ চাকৰি নগ'লে হাঁচি গছৰ পৰাই চলি আছে বুলি ক'বলৈ হাঁচি গছ বুলি বহুত বহুত পায় মানে গোটেই নাই গোটেই হাঁচি গছ গৈছে এইবোৰ বৰ নাম গোটেই বাৰীয়ে বাৰীয়ে হাঁচি গছ আৰু এইপিনে কিবা ফিচাৰী পালোহি আৰু বাগান আছে এইপিনে ডাঙৰ বাগান চক বাগানতো হাঁচি গছ তোমাৰ লাইন লাইন সূচ পোৱা সব হাঁচি গছ হয় মই কৈছোঁ অইন গছ তেনেকৈ আপোনালোকে হাঁচি গছ দেখিব এটা সমাপ্ত কৰিছোঁ যদি ভাল লাগে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু মানে আৰু নেক্সট ব্লগ আহি আছে লাভ বাবে টাটা তো আকৌ জলদি জলদি ব্লগ আনি আছোঁ ইয়াতে সমাপ্ত কৰোঁ যে ভিডিঅ'ৰ বাবে টাটা লাভ।